করেছে সূর্যা কনক্রিটেক সিমেন্ট এন্ড মোর এয়ারটেল ইন্ডিয়াস বেস্ট ভিডিও এক্সপিরিয়েন্স পলিক্রল ইন অ্যাসিডিটি আউট দাদার ভরসা উইদাউট এনি ডাউট পলিক্রল আর অ্যাপোলো আলফা এড মোর থ্রিল টু ইয়োর বেস্ট আর ওয়ান ড্রপ ইনস্ট্যান্ট অ্যাডেসিভ ফেভিকুইক এনশিওর রিগেইন স্ট্রেংথ ইন 8 উইকস ছোৱালীজনী কিন্তু বহুত ধুনীয়া লাগিছে দেই তাই দেখোন আমাৰ ফালে আহি আছে ঐ আহিছে আহিছে হাই গাইজ হাই হাই ওয়্যার ইজ দ্য প্রিন্সিপাল অফিস সিম্পল সিধা যাকে রাইট লেলো ও দেয়ার হ্যাঁ হ্যাঁ থ্যাংক ইউ সো মাচ বাই বাই হেই এক্সকিউজ মি আপুনি বাৰু প্রিন্সিপাল অফিস বিচাৰি আছে নেকি But I know. এফালে নহয় জানো Actually, এফালে নহয় হেইফালে হে কিন্তু এই লড়াগিটা আসলতে হিহতে আপোনাৰ লগত হেমালিহে কৰিলে আসলতে হেইফালে ক্যান্টিনখনে আছে প্রিন্সিপালৰ অফিস হেইফালে How nonsense. মই আপোনাক গাইড কৰি দিও Really? 100%. Richa. Rishab. Nice to meet you. Same here. আহক মই আপোনাক ৰুমটো দেখুৱাই দিছো। চলো। এ ৰ বৰ টটনাকিয়া কৰে ছোৱালীজনীয়ে গৈ আছো ৰ ইমান দেরি কর কিয় মই চিন্তা করে থাকো বলি জানোই দেখুন সরি বাবা কলেজের পর হতে রিয়াও মূল লগত আহিছে তাই ঘর সময় হা কারণে মু দেরি হল সোয়ালি মানু বাহিরত বেশি সময় থাকিলে মানুহে কি চকুরে চাই জানোই দেখুন আরে মই যে মানুহৰ কথা চিন্তা করে কাম বন্ধ করে ঘরতে বহি থাকিলে হব আরে খং কৰিছ কিয় রাস্তার পাথর সদায় রাস্তাতে থাকিব মই সেইবোৰ গুৰুত্ব নিদিও মই সদায় মূল কামত মতলব রাখো মই তোক বুজি পাও সেইবাবে কেতিয়াও সন্দেহ নকৰো কিন্তু আমি যেহেতু ইয়াতে থাকিব লাগিব ইয়াত থকা মানুহবোৰৰ বাবা এইখন ঘৰত মই জন্ম হৈছো ঠিকে কিন্তু এইখন ঘৰত মোৰ মৰাৰ অকণোৱেই ইচ্ছা নাই এই ভগা চিগা ঘৰখন বাদ দি তোমাৰ যেন নতুন ঘৰ এখন থাকিবলৈ অকণো মন নাযায় সদায় এইখিনি কথাকে কৈ থাকা এই ছোৱালীজনী খংটো আৰু নগ'ল দেই সদায় সদায় এইখন ঘৰত থকা কথা চিন্তা কৰি থাকে মানুহে আপুনি ধৰাৰ কথা চিন্তা কৰি থাকে আৰু বাবাই বাবা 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 কি হ'ল আকৌ কিয় চিঞৰিছ এইটো কোনে দিছে চিন নাপাওঁ দামী গাড়ী এখনৰ পৰা মানুহ এজন নামি এইটো টুক দিবলৈ মূৰটো দি থৈ গ'ল দামী গাড়ী তুমি কোন হয় নুসুধিলা সুধিবলৈ সুবিধাই নাপালো মাত্ৰ ক'লে এ বোলে কিবা চিনেমা হাউচত কাম কৰে এইটো তোৰ হাতত দিলে তই বোলে সকলো গম পাবি ও মই গাখীৰ গেছত দি থৈ আহিছিলো ন কোন নাহিছিলে বাবাও যে কি নহয় ভালকৈ কথা এটা সুধিব নোৱাৰিলে ডিয়ার অভনি ফ্রম কে কে ডাঙরা সা তো আজি কলেজলে নগলি কিয় এ ক্লাস ভালকৈ হোৱা নাই গৈনো কি লাভ তোৰ ইমান দেৰি হল কিয় অভনিৰ লগত ডেটিং মাৰি আছিলি সাগে হেই এজনী কি হল কথা খাই এনেকৈ উৰাই দিলি যে যিজনী ছোৱালীৰ লগত মই আজি তিনিদিনমান কথাই পাতা নাই তই আকৌ ডেটিঙত যোৱা কথা কৈছো আচৰিত তাৰ মানে তাই তোক এতিয়াৰ পৰা পাত্তা নিদিয়া হলে তাই কি টাইপৰ ছোৱালী ময়ো ক'ব নোৱাৰো কিন্তু সঁচাকৈ আচৰিত তই তাইৰ কাৰণে যিহে বলিয়া তাই যদি এতিয়াৰ পৰা এনেকুৱা হয় পাছলৈ কি হব
মই আকো বলিয়া হলো বুলি তোক কোনে কলে মই হবলা গম নাপাও আমিও মানু দেখিলে চিনি পাও দে এই আমুকাই কিন্তু কারু কারণে বলিয়া নহয় এন্ড স্পেশালি সোয়ালি ক্ষেত্রটো আরুয়ে নহয় লাহালাহে সব গম পাই থাকিবি তেনে কই কলি যে হব দে সব গম পাই থাকিবি নহয় জি কৰো কৰি থাক খালি মুক মাজত নহুমাবি অলরেডি তই মুক বহুত গালি খোৱালি হব দে মই আজি পা সব কাম নিজে কৰিব পাৰিম চাও হল জুডি দে এৰিলে নহব সি নিজকে কি বুলি ভাবিছে ফোন এটা কৰি গালি দিছো নেকি তাৰমানে এতিয়া কেতিয়া কোনটো ডিজাইন লাগে সেইটো তুমিহে চিলেক্ট কৰিবা তুমি যে এটা সাধাৰণ দৰ্জী সেইটো পাহৰি নাযাবা এতিয়া দৰ্জীৰ পৰা ডিজাইনাৰ বনিব আহিছা মইতো আগতে এনেকেই চিলাইছিলো আপুনিটো ভালেই পাইছিলে শাট আপ এৰিলে নহব সি নিজকে কি বুলি ভাবিছে ফোন এটা কৰি গালি দিছো নেকি কিন্তু কোনো কিন্তু নাই ঠিকছে গালি এসোপামান পাৰিলেহে মই কোন সি গম পাব হেল্ল' হেল্ল' মই অভিনয় কৈছোঁ কেকৰ লগত কথা পাতিব পাৰিমনে অ ছাৰটো এতিয়া শ্বুটিঙত ব্যস্ত হৈ আছে আপোনাৰ কিবা ইম্পৰ্টেণ্ট মেছেজ আছে যদি মোকে কৈ দিয়ক মই ছাৰক কৈ দিম তেনেহ'লে তেওঁক কৈ দিবা আজিয়ে যি মোৰ ঘৰলৈ বুকে চুকে পঠিয়াবলৈ সাহস কৰিলে তেওঁ মোৰ ঘৰত ফুলৰ বাগিচা বনাই দিলোঁ মই তেওঁৰ অফাৰ একচেপ্ট কৰাৰ ভিতৰত ছোৱালী নহয় নেক্সট টাইম যদি তেনেকুৱা কিবা কৰে মই কিন্তু বেলেগ ব্যৱস্থা ল'ম কিন্তু হেল্ল' হেল্ল' মই তোমাক কি ডিজাইন কৰিব কৈছিলো আৰু তুমি এয়া কি কৰিলা আচলতে এই ডিজাইনটো বেয়া লগা নাছিল মই ভাবিলো এনেকৈ চিলাই দিওঁ আপুনিও ভাল পাব তাৰমানে এতিয়া কেতিয়া কোনটো ডিজাইন লাগে সেইটো তুমিহে চিলেক্ট কৰিবা তুমি যে এটা সাধাৰণ দৰ্জী সেইটো পাহৰি নাযাবা এতিয়া দৰ্জীৰ পৰা ডিজাইনাৰ বনিব আহিছা মইতো আগতে এনেকেই চিলাইছিলো আপুনিটো ভালেই পাইছিলে শাট আপ এক্সকিউজ মি আই এম অমনি মোক অডিশনৰ কাৰণে মাতিছিল ঠিক আছে অডিশন ভিতৰত হৈ আছে এই স্ক্ৰিপ্টখন পঢ়ি আপুনি প্ৰিপেয়াৰ হওক আপোনাৰ নাম পঢ়িলে মই মাতি দিম আপোনাক ঠিক আছে আৰু এটা কথা কওকচোন আচলতে মই সুধিব বিচাৰিছোঁ ৰোলটো কি আই মিন কেৰেক্টাৰটো কেনেকুৱা ইমানখিনি আপোনাক কিয় লাগে অবভিয়াছলি ভাল কেৰেক্টাৰ সেইকাৰণেতো ইমান ভিৰ লাগি আছে নাই নাই কেৰেক্টাৰটো ভাল বুলিতো গম পাইছোৱেই আচলতে প্ৰতিটো কেৰেক্টাৰৰে এটা চাইক'লজি থাকে আৰু এইখন স্ক্ৰিপ্টত এই ছোৱালীজনীৰ এটা চাইক'লজি আছে তাই কেনেকৈ কথা ক'ব কেনেকৈ ভাবিব তাইৰ মেনৰিজম কি চাওক মই এইবোৰৰ বিষয়ে একো নাজানো আপুনি ভিতৰত গ'লে সকলো গম পাব ঠিক আছে মেডাম আপুনি মোৰ কথাটো শুনকচোন অকাত কি তোমাৰ মই যে তোমাৰ কথা শুনি থাকিম মই তোমাক ইচ্ছা কৰিলে এতিয়া চাকৰি বা খেদাই দিব পাৰো সেইটো আপুনি ভুল ভাবিছে মেডাম এতিয়া মইহে ভুল ভাবিছো নিজেই ভুল কৰিছা আৰু মোৰ মুখে মুখে তৰ্ক কৰি আছা মোৰ জনাৰ দৰকাৰ নাই আৰু মই জানিব চেষ্টাও নকৰো কাৰণ দেউতাই আমাক লৈ কিবা কিনি ভাবিছিলতো চ' ইমান জনাৰ দৰকাৰ নাই আৰু মই জানিব চেষ্টাও নকৰো যি ভাল দেখত মই নিজে কৰি থাক কি কি আহিব জানা নেকি বাৰু নাজানো তুমি বহুত প্ৰিপেয়াৰেশ্যন কৰি আহিছা নেকি নাই এনে দুখনমান নাটক চাই আহিছো মোৰ যে কি হব নহয় ভয় লাগিছে পাই ভয় কৰিব লগাটো একো নাই মেইন কেৰেক্টাৰটো ময়ে পাম মেডাম
বেশি উপরে উঠবলে চেষ্টা নকরিবা নিজর লিমিটত থাকিবলে হিকা তুমি নিজকে মূল লগত কম্পেয়ার করিবলে আহিছা নিজকে ডিজাইনার বনাব আহিছা তোমালকৰ দৰে সৰু মানুহৰ হেইটোৱে প্ৰবলেম দুটামান কাম কৰাৰ পিছতে নিজকে ডিজাইনাৰ বুলি ভাবিবলৈ মালিক বুলি ভাবিবলৈ লয় আপুনি এবৰ কি কৈছে সঁচা কথা কৈছো যে শুনিবলৈ বেয়া পাইছা বাউনা হয় চন্দ্ৰলৈ হাত মেলিবলৈ চেষ্টা নকৰিবা এই ড্ৰেছযোৰ লৈ যোৱা ইয়াৰ পইচা মই তোমাৰ দৰমহাৰ পৰা কাটিম তেনেকুৱা নকৰিবা মেডাম মোৰ ঘৰ চলিবলৈ বৰ অসুবিধা হ'ব মই আপোনাৰ হাতযোৰ কৰিছো যদি দিগদাৰেই হয় তেনেহ'লে আগতে ভাবিব লাগিছিল এতিয়া দুখ কৰি মোৰ ওচৰত হাতযোৰ কৰিব আহিছা আরে মূর তলতে কাম করে মুখে ডিজাইন শিকাব আহিছা ননসেন্স শুনিছেনে মোর কথাবোৰ ভুল বুলি ভাবাটোৱে তাইৰ আজিকালি বেয়া স্বভাৱ হৈছে হাৰে মই যি কওঁ সকলোৰে ভালৰ কাৰণেহে কওঁ আৰু সিহঁতক যদি মই নিজৰ বুলি নাভাবিলোঁ হয় আপুনি যিদিনা সিহঁতক এইখন ঘৰলৈ আনিছিল মই সেইদিনাই বাধা দিব পাৰিলোহেঁতেন ফটোখিনি প্ৰফাইলটো চাই ভালেই লাগিছে ন ভাল লাগিছে ভাল লাগিছে এনে ধৰা ভণ্টি তুমি কিবা কাৰণত কম কাপোৰ পিনি কেমেৰা আগত কৰিব লগা হ'ল তেতিয়াতো প্ৰব্লেম একো নাই প্ৰব্লেম নাই নাই ন মানে কোনোবা চিনত কিবা ডিমাণ্ড কৰিলে আচ্ছা বাকী স্ক্ৰিপ্টটোৰ কথা তেখেতক বুজাই দিলে হৈছে আৰু তোমাৰ আমাৰ প্ৰডাকশ্যনৰ কামবিলাক চাইছা চাইছোঁ আচ্ছা তুমি মোক ভাল পোৱা আমাৰ লাষ্ট ছিৰিয়েলখনৰ নাম অ হয় চাইছানে চাইছোঁ আমি বহুত ভাল টি আৰ পি পাইছোঁ হয়নে চেকেডা আচ্ছা তোমাক মই এটা কথা সোধোঁ তোমাৰ ফেভাৰিট এক্টৰ কোন শ্বাহৰুখ খান অ'কে ইট ইজ শ্বাহৰুখ খান এক ছেকেণ্ডৰ কাৰণে আমি ভাবি ল'লোঁ আমাৰ শইকীয়াদা শ্বাহৰুখ খান তোমাৰ চকুৰ সন্মুখত শ্বাহৰুখ খান ৰৈ আছে আচ্ছা এই পেইণ্টটো এপাহ গোলাপ ফুল এপাহ ৰ'জ তুমি শ্বাহৰুখ খানক প্ৰপ'জ কৰিব লাগে কেনেকৈ কৰিবা কোৱা প্ৰপ'জ কৰা শ্বাহৰুখ খানক তুম পাছ আয়ে ইউ মুস্কুরায়ে পাছ আয়ে ভাগ্য ভাল বৌ নাছিল এইবোৰ মই কি শুনিছো হিনা তই হেনো মামীৰ মুখে মুখে তৰ্ক কৰ আজিকালি মই তাইক ইমান মানা কৰো আচলতে মামা মইতো আপোনাৰ কাণত এইবোৰ কথা নেপেলাওঁ বুলিয়ে ভাবিছিলো কিন্তু মই জানো তাই মোৰ কথা একেবাৰেই নুশুনে কথাবোৰ বাঢ়ি যোৱাৰ আগতে আপুনিয়ে কি কওক কওক বুলিহে কথা সাৰ কলো চা হিনা মই জানো তোৰ সৰুৰে পৰা খংটো অলপ বেছি কিন্তু এতিয়া তই ডাঙৰ হৈছ গতিকে কথাবোৰ অলপ বুজি পাবলৈ সি কিন্তু মোৰ খং কিয় উঠিছে আপুনি সেইটোতো নাজানে জানো মামীয়ে মোক সকলোবোৰ কৈছে মামীয়েহে কৈছে মইতো কোৱা নাই আচলতে হিনা তই মনে মনে থাকচোন হেৰি শুনিছেনে মোৰ কথাবোৰ ভুল বুলি ভবাটোৱে তাইৰ আজিকালি বেয়া স্বভাৱ হৈছে হাৰে মই যি কওঁ সকলোৰে ভালৰ কাৰণেহে কওঁ আৰু সিহঁতক যদি মই নিজৰ বুলি নাভাবিলোঁ হয় আপুনি যিদিনা সিহঁতক এইখন ঘৰলৈ আনিছিল মই সেইদিনাই বাধা দিব পাৰিলোহেঁতেন হ'ব দিয়াহে মই তাইক বুজাই দিছোঁ নহয় এতিয়া তাই বুজি পাইছে আৰু আগলৈ তাই তেনেকুৱা নকৰে সেইটো মোৰ বিশ্বাস আছে চাহিনা কথাবোৰ কোৱাৰ বাবে তই বেয়া নাপাবি চা ঋষভ বা তহঁত দুটা মোৰ বাবে বেলেগ নহয় তহঁত তিনিওটাৰে ভৱিষ্যতক লৈ মই দিনে ৰাতিয়ে কষ্ট কৰি আছো আৰু ঘৰলৈ আহি যদি এইবোৰ কথা শুনিবলগীয়া হয় কাৰ ভাল লাগিব কচোন চৰি মামা মোৰ কাৰণে আপোনাৰ মোক চৰি ক'ব নালাগে উমা তই তোৰ এই খং ৰাগবোৰ কমাই অলপ নিজকে বুজাবলৈ চেষ্টা কৰ আৰু সকলোৰে লগত মিলি থাকিবলৈ ল তেতিয়াহে ভাল লাগিব যা এতিয়া নিজৰ ৰুমলৈ যা
তই চিন্তা নকৰিবি, মই তাইক বুজাম। তাইক মামীয়েকে মৰম নকৰে বুলি তাইক কিয় ভাবি ল'লে? চা বাইদেউ, এইবোৰ কথা আলোচনাৰ মাজলৈ অহাটো মই বিচৰা নাছিলোঁ, কিন্তু মিতালীৰ মুখেৰে সকলোবোৰ শুনি মই তাইক ক'বলৈ বাধ্য হ'লোঁ। আগলৈ যাতে আৰু এনেকুৱা কথা নোলায় তাৰ বাবে লক্ষ্য ৰাখিবি। আৰু এটা কথা তাইক বুজাই দিবি, জীৱনৰ পৰা কোনোবা আপোন মানুহ এজন আঁতৰি গ'লে অন্তৰত যিমান আঘাত লাগে, আপোন মানুহবোৰক জীৱনৰ পৰা আঁতৰাই ৰাখিলে জীয়াই থকাটো কষ্টকৰ হৈ পৰে। কথাষাৰ কিয় ক'লো তই নিশ্চয় বুজি পাইছ। কেৰেক্টাৰটো কি বুলি মই আপোনালোকক বাৰে বাৰে সুধি আছিলোঁ নে নাই? ইয়াত এনেকুৱা ফটো অডিশ্যন হয় বুলি জনা হ'লে মই নাহিলোঁহেঁতেন, এনি টাইমবোৰ ৱেষ্ট কৰিলে। এই হোৱাই নোহোৱাই কি অকল তুমিয়ে খং কৰিব পাৰা নেকি? নিজৰটো ফোন এটা কৰিবলৈ চিন্তাই নাই, ময়ো ফোন কৰিলে ভাল ৰেছপঞ্চ নাপাওঁ। নিজৰ দুনিয়াত থাকি ভাল পোৱা, যেতিয়া যেনেকৈ ইচ্ছা তেনেকৈ থাকা। হেল্ল' হেল্ল' Surya Concretec, Cement and More. Airtel, India's best video experience. Polycrol in, acidity out. Dadar Bharakha, without any doubt. Polycrol. Aru, Apollo Alpha, add more thrill to your beast. Aru, one drop instant adhesive, Fabiquick. Ensure, regain strength in 8 weeks.